পেট্রোল ডিজেলৰ আকাশলংঘী মূল্যই কেতিয়াবা নিশ্চয় চিন্তাত পেলায়। কোনো কোনোৱে লৈছে চাইকেল, অন্য ঘূৰিছে চিটি বাছত। কিন্তু এজন ব্যক্তিয়ে এই সকলোবোৰ এৰি কিনিলে এটা ঘোঁৰা। নিজৰ বাহনখনত পেট্ৰল বা ডিজেল ভৰাবলৈ গৈ এটা হুমুনিয়া হাপুনি নিশ্চয় কাঢ়িছে। অৱশ্যে মধ্যবিত্তসকলেহে প্ৰকৃততে অনুভৱ কৰিব পাৰিব ক্ৰমাৎ বাঢ়ি অহা দৈনন্দিন ব্যৱহাৰ্য সামগ্ৰীসমূহৰ মূল্য। বাঢ়ি অহা পেট্ৰল ডিজেলৰ মূল্যই সাধাৰণ জনতাৰ মূৰত মাধমাৰ শুধুৱাই নহয়, নিজৰ বাহনখন ঘৰতে সজাই থৈ ৰাজহুৱা বাহনত ভ্ৰমণ কৰিবলৈও বাধ্য কৰাইছে। কোনোবাজনে যদি চাইকেল কিনিছে, আন কোনোবাই চলাবলৈ এৰিছে ব্যক্তিগত বাহন। মহাৰাষ্ট্ৰত প্ৰতি লিটাৰ পেট্ৰলৰ দাম হৈছেগৈ প্ৰায় 110 টকা। এই মূল্য বৃদ্ধিৰ পৰা পৰিত্ৰাণ পাবলৈ বহুতে গ্ৰহণ কৰিছে আচৰিত আচৰিত পন্থা। ঔৰংগাবাদৰ এজন ব্যক্তিয়ে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ পৰা পৰিত্ৰাণ পাবলৈ কিনিছে এটা ঘোঁৰা। এই ঘোঁৰাটোত উঠিয়েই নিজৰ কৰ্মক্ষেত্ৰলৈ অহা যোৱা কৰিছে ব্যক্তিগৰাকীয়ে। ব্যক্তিজনৰ নাম শ্বেখ ইউচুফ। এখন কলেজৰ বিজ্ঞান পৰীক্ষাগাৰ সহায়ক হিচাপে কৰ্মৰত শ্বেখ ইউচুফৰ প্ৰত্যেক দিনাই ঘোঁৰাত উঠি অহা যোৱা কৰাৰ দৃশ্য বৰ্তমান ছ'চিয়েল মিডিয়াতো প্ৰচাৰ হৈছে। তেওঁৰ মতে ঘোঁৰা চালনাৰ দ্বাৰা শৰীৰ সুস্থ হৈ থকাৰ লগতে বহু টকাও ৰাহি হৈছে। প্ৰায় 40,000 টকাৰে তেওঁ ক্ৰয় কৰিছে এই ঘোঁৰা। সমগ্ৰ দেশতে হোৱা লকডাউনৰ পৰিৱেশতে তেওঁ এই ঘোঁৰাটো ক্ৰয় কৰিছিল। শ্বেখ ইউচুফৰ এই কাৰ্য দৰাচলতে যুক্তিসংগত যদিও সকলোৱে চৰ্চা কৰিছে এই ঘোঁৰা চালক চাকৰিজনৰ বিষয়ে। News Desk, TNN News.